এইটো ফিলিপছ ৰেডিঅ' চাওক ৰেডিঅ'টো ফিলিপছ ৰেডিঅ' এইটো ৰেডিঅ' চাওক এইটো আমি খুলি লৈছোঁ আগতে চাওক এইটো ফিলিপছ ৰেডিঅ' চাওক ফিলিপছ ৰেডিঅ'ৰ কি হৈছে এইটো চাওক এইটো বেটাৰী দি পেলাই চলে 4.5 ভোল্ট का বেটাৰীত চলে FM ৰেডিঅ' আছে 5 বেণ্ড এইটো 5 বেণ্ড ৰেডিঅ' হয় देखिए FM मीडियम FM शॉर्ट पोर्टेबल रेडियो और ये ऑन ऑफ का चूज है ये देखिए सेंटर का ये सेंटर का काटा जो गिर गया धागा भी खुल गया इसको अभी खुल के अभी देखिए ये धागा निकल गया सूताटा खुली गई से सूताटो एतिया सूताडाल लगाम सेंटारटो एतिया नधरे माने बेंटर गैंग এইটো হৈছে গেংক এইটো হৈছে বেন্ড চুইচ এইটো হৈছে এন্টিনা মিডিয়াম শর্ট এন্টিনা আৰু এইটো হৈছে এইডাল তার হৈছে এই যে ইয়েলো কালার তারটো হৈছে এফএমৰ আৰু এইটো হৈছে ভলিউম কন্ট্রোল অন অফ ভলিউম কন্ট্রোল আৰু এইটো হৈছে সাউন্ড বক্স ৰেডিঅ' বাজি থাকিলে সাউন্ড বক্সটো বাজি থাকে ৰেডিঅ' চলালে এটা সাউন্ড বক্স লাগে আৰু এই ৰেডিঅ'ৰ সার্কিটখন চাওক আপোনালোকে ভালদৰে এইখন ৰেডিঅ'ৰ সার্কিট ফিলিপছ ৰেডিঅ' হয় এইটোৰ সার্কিটটো চাওক এইছে নেকি এই ৰেডিঅ'টো আমি এতিয়া ৰিপেয়াৰিং কৰি আছোঁ চাওক ৰেডিঅ'টো আমি এতিয়া ৰিপেয়াৰিং কৰিম ইয়াৰ নটটো খুলি ইয়াৰ স্ক্ৰু কেইটা খুলিব লাগে খুলি পেলাই এইটো ইয়াৰ ইয়াতে এটা আছে এইটো ৰেডিঅ' এতিয়া এইটো চাওক গেংটো আমি লগাম এই খুঁটাডাল খুলি গ'ল এইটো খুলি যোৱাত মানে চেণ্টাৰটো নচলে এইটো আমি এতিয়া ঠিক কৰিম ঠিক আছে বাৰু